এখন কেতেকি ফুলৰ গাঁও। নলবাৰীৰ এখন গাঁৱত প্ৰৱেশ কৰিলেই বতাহত ভাহি অহা কেতেকিৰ সুবাসে আপোনাৰ মন প্ৰাণ ভৰাই তুলিব। মৰা পাগল দিয়াৰ পাৰত অৱস্থিত কৈঠালকুছিৰ নাকেৰবাৰী গাঁওখন বহু বছৰ ধৰি কেতেকিৰ সুবাসেৰে সমৃদ্ধ হৈ আছে। চত মাহৰ পৰা জেঠ মাহৰ মাজভাগলৈকে গাঁওখনৰ গোপাল মন্দিৰ চৌহদত দেখা যায় কেতেকী ফুল। এটা সময়ত সমগ্ৰ অঞ্চলটো কেতেকী গছেৰে ভৰি পৰিছিল। কেতেকী ফুলৰ গোন্ধত আমোলমোলাই আছিল গাঁওখন। গাঁওখনৰ গোপাল মন্দিৰটোক কেন্দ্ৰ কৰি বৃহৎ অঞ্চল কেতেকী গছেৰে ভৰি আছিল। আজিকালি গাঁওখনত কেতেকী গছ কমি আহিছে যদিও নৈপৰীয়া কৈঠালকুছিৰ নিকটৱৰ্তী নাকেৰবাৰী গাঁওখনত কেতেকী ফুলৰ যথেষ্ট আদৰ আছে। বহাগ মাহত গাঁওখনত কিবা অনুষ্ঠান অনুষ্ঠিত হলে অতিথিক কেতেকী ফুলেৰে আদৰাৰ এক নিয়ম আছে। একেদৰে গোপাল মন্দিৰত দৈনিক চাকি বন্তি দিয়াৰ সময়ত এপাহ কেতেকী ফুল আগবঢ়োৱা হয়। বহুলোকে কেতেকী ফুল চাবলৈ নাকেৰবাৰী গাঁৱলৈ আহে। গোপাল মন্দিৰ প্ৰাংগণত থকা কেতেকী গছসমূহ পৰিদৰ্শন কৰেহি। বিগত সবছৰ ধৰি নাকেৰবাৰী গাঁৱৰ তৰুণ যুৱক সংঘই কেতেকী গছবোৰ সংৰক্ষণ কৰি আহিছে। বৰ্তমান সময়ত কেতেকী গছ আৰু অধিক সংৰক্ষণৰ প্ৰয়োজনীয়তা আছে বুলি মত ব্যক্ত কৰে গাঁওবাসীয়ে। এয়া নলবাৰী জিলাৰ কৈঠালকুছি গাঁৱৰ অন্তৰ্গত নাকেৰবাৰী। এইখন মোৰ পিছফালে আপোনালোকে দেখিব গোপাল থান। এই গোপাল থানত কেতেকী ফুলৰ দুঠাইতে কেতেকী ফুল আছে আৰু আমি জনাত শতাধিক বৰ্ষ হয়তো হৈ গৈছে কেতেকী ফুলৰ, কাৰণ এতিয়া 80-85 বছৰীয়া মানুহবিলাকেও আমাক কয় যে তেখেতসকল সৰু থকা অৱস্থাতে ইয়াত যি সভা হয় সভাৰ সময়ত কেতেকী ফুলৰ পাৰিলে যাব নিদিছিল, এইকাৰণে কেতেকী ফুলৰ কাঁইট থাকে, কেতেকী ফুল মানে জংঘলৰ নিচিনা হয়, আচলতে তাত সাপ থাকে বুলি, সাপৰ তাৰ গোন্ধে সাপক হেনো আকৰ্ষিত কৰে, তেনেকৈ আমি শুনিছিলোঁ। আৰু কেতেকী ফুল এতিয়া আমি জনাত অতি দুষ্প্ৰাপ্য হৈ পৰিছে। আৰু মই ব্যক্তিগতভাৱে যিটো জানো, নামনি অসমত দুঠাইতে কেতেকী ফুল আছে, সেইটো হ'ল নলবাৰী জিলাৰ কৈঠালকুছিৰ এই নাকেৰবাৰী গোপাল থানত আৰু পাঠশালাৰ পৰিহৰেশ্বৰ মানে ডুবিৰ দেৱালয়ত আছে কেতেকী ফুল। ডুবিৰ দেৱালয়ত যিখিনি আছে সেইখিনি নাকেৰবাৰীত থকাতকৈ কিছু চাপৰ আৰু ফুলটোৰ আকৃতি বা দৈৰ্ঘ্য কম, আৰু ডুবিৰ দেৱালয়ত কেতেকী ফুলখিনি বৰ ধুনীয়াকৈ সংৰক্ষণ কৰা হৈছে আৰু বৃহৎ এলেকা। তুলনামূলকভাৱে নাকেৰবাৰী গোপাল থানত থকা এই কেতেকী ফুলৰ গছবিলাক বৰ ওখ আৰু ফুলটো বহুত দীঘল আৰু ডাঙৰ, আৰু ইয়াৰ সুগন্ধি নোপোৱা মানুহে হয়তো বিশ্বাস নকৰিব। যেতিয়া বতাহ বলে বসন্তকালত কেতেকী ফুলে প্ৰায় 1 ফুট 14 ইঞ্চি 16 ইঞ্চি পৰ্যন্ত দীঘল হয়, কেইবাপাহো থাকে, তাৰ ভিতৰত ৰেণু থাকে। বতাহ যিফালে বলে 1 কিলোমিটাৰমান দূৰৰ পৰা বতাহত গম পোৱা যায় ইয়াত ক'ৰবাত কেতেকী ফুল ফুলিছে। আমি বৰ সুখী যে তেনেকুৱা এবিধ বিশেষ আৰু দুষ্প্ৰাপ্য বুলি ক'ব পাৰি কেতেকী ফুল। আমি বিহু গীতত বা অন্যান্য গীতত কেতেকী ফুলে যে মলে মলাই গীত শুনিছিলোঁ, তেনেকুৱা এবিধ ফুল ইয়াত আছে মোৰ নিজৰ গাঁৱতে। গতিকে ইয়াক সংৰক্ষণৰ অতি প্ৰয়োজন। শেহতীয়াভাৱে আমি নলবাৰী জিলাৰ উপায়ুক্ত মাননীয় বৰ্ণালী ডেকা বাইদেউৰ লগতো কথা পাতিছিলোঁ আৰু তেখেতে এইটোৰ ব্যৱস্থা কৰিম বুলি ইতিমধ্যে আশ্বাস আমাক দিছিলে। গাঁওখনত কিবা অনুষ্ঠান হ'লে বিহু হয়, বিহুৰ সময়ত ইয়াত আমি সৰুৰে পৰা দেখি আহিছোঁ বিহুৰ সময়ত যেতিয়া কেতেকী ফুল ফুলে সেই সময়ত বিভিন্ন নাম প্ৰসংগ যে হয় নামঘৰত, স্থানীয় বা অস্থানীয় সকলো মানুহকে অলপ অলপ কেতেকী ফুল পাহৰ এটা পাহৰ 10-15-20 জনক দিব পৰাকৈ দীঘলীয়াকৈ ফালি ফালি একোপাহ দিয়া হয় আৰু সকলোৱে সভক্তিৰে এই ফুল গ্ৰহণ কৰে। দ্বিতীয় কথাটো হ'ল, এই কেতেকী ফুল গাঁৱত যদিও ফুলি আছে, ফুলিলে বসন্তকালত যেতিয়া ফুলে দেখা পোৱা যায়, কিন্তু গাঁৱৰ কোনেও ইয়াক অকলে ছিঙি ঘৰলৈ লৈ নাযায়। আগৰ পৰা চলি আহিছে এনেকুৱা এটা নিয়ম যে ইয়াত গা পা ধুই আহিব লাগে। গা পা ধুই আহি নামঘৰৰ যি ধৰক ভক্তিনী থাকে তেখেতৰ উপস্থিতিত বা তেখেতৰ সন্মতি সাপেক্ষে ছিঙি পেলাই সেইটো নামঘৰত লগাব লাগে, এই গোপাল থান গোপাল থানত লগাব লাগে, আৰু যিয়ে ফুলটো আনে সংগ্ৰহ কৰে গছৰ পৰা তেওঁক হয়তো এপাহ দুপাহ তিনিপাহ দি দিয়া হয়, বাকীখিনি ৰাইজৰ কাৰণে নামঘৰতে ৰাখি দিয়া হয়।